হেল্ল' গাইছ, আপোনালোকে যদি মোৰ নিচিনাকৈ বেকাৰ হৈ আছে, টাইম পাছ হোৱা নাই বা ঘৰতে বহি ৰাসৰ মজাটো ল'ব বিচাৰিছে, তেতিয়া আহক মোৰ লগত এই ভিডিঅ'টোত জইন হওক। একচুৱেলি মই ৰাস চাই আছোঁ। নলবাৰীৰ ৰাস চালোঁ, পলাশবাৰীৰ ৰাস চালোঁ, ছয়গাঁৱৰ ৰাস চালোঁ, হাউলীৰ ৰাস চালোঁ। তো আপোনালোকক আজি মই ৰাস দেখাম। তো ৰাস দেখাম মানে বেলেগ নহয়, হোৱাটছএপৰ ষ্টেটাছতে দেখাম। ৰাস চাম ছয়গাঁৱৰ ৰাস, ছয়গাঁৱৰ এইটো পলাশবাৰীৰ ৰাস, চৰি পলাশবাৰীৰ ৰাস। নেক্সট আহিল এই বেলেগে আহিল, আহি গ'ল ছয়গাঁৱৰ ৰাস এইটো। নেক্সট আহিল এই বেলেগে আহিল, আহি গ'ল ছয়গাঁৱৰ ৰাস এইটো। নেক্সট ছয়গাঁৱৰ ৰাস শেষ, এতিয়া খতম। বাই বাই, টাটা, গুড বাই, গয়া। নলবাৰীৰ ৰাসত চাব কাৰণে, তো নলবাৰী ৰাসৰ কাৰণে কোন গৈছে নলবাৰী ৰাসত? এই নলবাৰী ৰাস গৈছে অ' নলবাৰী, ধুনীয়া। এই মানে নলবাৰী বুলি ক'লে ধুনীয়া ছোৱালী ওলাই যায় না, সেইকাৰণে আৰু অলপ চেঞ্জ কৰি কৰি দিওঁ। ধুনীয়া ছোৱালীজনী নহয় ৰ'ব, সেইটো এয়া আহিছে। তাৰপিছত এয়া নলবাৰী ৰাস চাওক চবৰে। এইটো আৰু কি মাল ওলাল, লৱণচুৰ, নাজানো যে কি আৰু লৱণচুৰৰ ৰাস চেৰাকক এয়া নলবাৰীৰ ৰাস। মজা লৈ থাকক চবে, ঘৰতে বহি এনজয় কৰি থাকক, এনেকৈ সুবিধা দেখাইছোঁ মজাকে। মই দেখাওঁ এবাৰ অলপ বেলেগ এটা দেখাওঁ, মানে আপোনালোকক ৰাসৰ মজাটো ল'ব লাগিব। আপোনাৰ ৰাসত কি দিওঁ, ৰাসৰ অলপমান ভিডিঅ' দিওঁ। এইটো ফটো দেখাবলৈ আমনি লাগিল চাগে, তো ভিডিঅ' কোনো দিয়া নাই নেকি? অ' দিছে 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 দিছে, এয়া ব্লগিং ভিডিঅ' বনাই আছে এজনে। নেক্সট এয়া চকৰি চাওক, আপোনালোকক মই চকৰি উঠাও মজা দিম, টেনশ্যন ল'ব নালাগে, চকৰিটো উঠাও মজাও দিম, ঠিক আছে? ভিডিঅ' চাই থাকক। চকৰি মজা বাছ, এইখিনি তো এইখিনিয়ে আছিল আজিৰ ৰাসৰ বিশেষ ভিডিঅ'। আশা কৰোঁ চাই ভাল পালে কিজনে, ৰাস চাই মোৰ লগত।